হেল্ল' ফ্ৰেণ্ডছ জ্যোতিকা মিক্সাই টিউৰ মই জ্যোতিকা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক ভালে আছে ফ্ৰেণ্ডছ দীপান্বিতা ধন ট্ৰেজ সকলো আহি আছে নহয়নে দীপাৱলীৰ প্ৰস্তুতি সকলোৰে হয়তো চলি আছে আৰু আমি বৰ বিশেষ কৰা নাই যদিও কেইটামান বস্তু ফ্লিপকাৰ্ট এমাজনৰ পৰা আনিছিলোঁ আৰ্ট এণ্ড ক্ৰাফ্ট কৰি ভাল পোৱাৰ বাবেহে আনিছোঁ আচলতে এইবাৰ দীপান্বিতা নাপাতোয়ে মা যিহেতু এবছৰ হোৱাই নাই আৰু আচলতে এই ৰংগোলীসমূহ কেনেকৈ পাৰি কেনেকুৱা ৰংগোলীৰ কিছুমান বস্তু আনিছিলোঁ আৰু বলক তেনেহ'লে আনবক্সিং কৰোঁগৈ আগফালে চাওঁগৈ মানে আগফালে আনবক্সিং কৰিম ইয়াত যিহেতু আন্ধাৰ পৰিছে আবেলি সময়ত ভিডিঅ'টো আৰম্ভ কৰিছোঁ আনবক্সিং কৰোঁ আপোনালোকৰ কিজনী ভাল লাগে আপোনালোকেও ৰংগোলীৰ বাবে আনিব পাৰে আৰু লগতে চাওক ছাত্ৰ ছাত্ৰীসকলক যোৱা সপ্তাহ ৰংগোলী কি ধৰণে শিকাইছিলোঁ আৰু চাকিসমূহৰ ডিজাইনো আপোনালোকক ইয়াতে দেখুৱাম আৰু চাকিসমূহ ডিজাইন দি ডিজাইন দিয়ে শিকুৱাইছোঁ মানে ছাত্ৰ ছাত্ৰীসকলে আমাৰ আৰ্টিষ্টৰ তেওঁলোককো দেখুৱাব পাৰিম তেওঁলোকে চাই পেলাই ধুনীয়াকৈ কৰিব পাৰিব সেয়ে আচলতে এই ভিডিঅ'টো শ্বেয়াৰ কৰিছোঁ তেনেহ'লে ফ্ৰেণ্ডছ আহক ভিডিঅ'টোৰ মাজলৈ যাওঁ আৰু প্ৰথমে আনবক্সিং কৰোঁ তাৰপিছত আমি চাকিসমূহত ডিজাইন কৰি মানে দীপাৱলীৰ প্ৰস্তুতি কি কি ধৰণে কৰিব পাৰি তাৰে ফ্ৰেণ্ডছ এতিয়া আহকচোন আনবক্সিং কৰোঁগৈ আগফালে ফুলনি বাৰীৰ মাজতে আনবক্সিং কৰিম আৰু কি আনিছোঁ আপোনালোকেও চাওক দীপাৱলীৰ বাবে হয়তো কোনো কোনোৱে আনিব পাৰে সেয়ে আচলতে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম ফ্ৰেণ্ডছ এইখন আছে আমাৰ ফুলনি বাৰী আৰু আমি ইয়াতে এতিয়া আনবক্সিং কৰোঁ আহকচোন এয়া আনবক্সিং কৰিবলৈ ওলাইছোঁ এমাজনৰ ফ্লিপকাৰ্টৰ পৰা দিয়া দুটা পেকেট এয়া এইটো পেকেট কাটিছোঁ ইয়াৰ ভিতৰত কি ওলাব চাওকচোন এয়া চাওক ফ্ৰেণ্ডছ কিমান ধুনীয়া ধুনীয়া কালাৰসমূহ ইয়াত দিয়া আছে বালিচন্দা মিক্স কৰা আছে ইয়াতে এই কালাৰসমূহ দি ধুনীয়াকৈ ৰংগুলি কৰিবলৈ সুবিধা হয় আৰু বিভিন্ন ৰং ইয়াতে পেকেট কৰি কৰি দিয়া থাকে লৈ আহিলেই হ'ল অৰ্ডাৰ কৰি আৰু লগতে এইটো এটা মানে টিউব নিচিনা দিছে তেওঁলোকে ইয়াতে ৰং মানে ভৰাই পেলাই দিবলৈ সহজ হয় আৰু এটা চাওকচোন এইবাৰ এইটো এটা আনবক্সিং কৰিবলৈ ওলাইছোঁ আৰু এইটো এয়া কাটিছোঁ ভিতৰত এইটো এটা পেকেট আৰু ইয়াৰ ভিতৰত কি ওলাব এতিয়া চাই থাকক হয়তো আইডিয়া কৰিব পাৰিছে থামনেল দেখি তথাপি আনবক্সিং কৰোঁতে ভিডিঅ' কৰিছিলোঁ যিহেতু সেয়া দেখুৱালোঁ এয়া হৈছে কিছুমান ধুনীয়া ধুনীয়া মানে চালনীৰ নিচিনা ডিজাইন এই ডিজাইনসমূহ পাৰিলৈ ইয়াৰ ওপৰত ৰং দি দিলে ধুনীয়া ধুনীয়া ডিজাইন কৰিব পৰা যায় আৰু ইয়াতে আমি ধুনীয়া ৰংগোলী কৰিব পাৰোঁ যদি সময় নাথাকে ৰংগোলী কৰিবলৈ তেনেহ'লে এই পদ্ধতিটো ব্যৱহাৰ কৰিব পাৰে তেতিয়া খুবেই ধুনীয়া হ'ব হয়তো বহুতৰে মন যায় ৰংগোলী কৰিবলৈ কিন্তু সময়ৰ অভাৱ হৈ যায় যিহেতু ৰংগোলী কৰোঁতে যথেষ্ট সময় লাগে আৰু এই পদ্ধতিটো যদি আমি মানে কৰিব পাৰোঁ একেবাৰে সহজতে ধুনীয়া ধুনীয়া ডিজাইনৰ ৰংগোলী ঘৰত কৰি পেলাই চাকিসমূহ জ্বলাব পৰা যাব সেই ভাবিলোঁ আনিছোঁ যেতিয়া আনবক্সিং কৰোঁ এইবাৰতো কৈছোঁৱেই দেৱালী নেপাতো তথা পেণ্টবোৰ ভাল লাগে কাৰণে মই অনাই থৈছিলোঁ আৰু কৰিও আপোনালোকক দেখুৱাম টেবুলখনৰ ওপৰতে বাৰু এতিয়া চাওঁগৈ আহক এই ইয়াৰ ডিজাইনসমূহৰ কেইটামান ডিজাইন কেনেকৈ মই কৰা কৰিলোঁ এতিয়া এটা এয়া ডিজাইন লৈছোঁ এইটো এজোপা তুলসী গছ দুটা চাকি আছে আৰু চাৰিওফালে চাকি আছে মই অলপ ৰং ইয়াতে ভৰাই ল'লোঁ আৰু এনেকৈ বেলেগ বেলেগ ৰং কৰিও কৰিব পাৰে বা এটা ৰং কৰিও কৰিব পাৰে মই বেলেগ বেলেগ তিনিটা চাৰিটা ৰং দিও আপোনালোকক দেখুৱাম টেবুলখনৰ ওপৰতে কৰি দেখুৱাইছোঁ যিহেতু দেৱালী নহয় ধনতেৰেশ্বৰ দিনাহে কৰি দেখুৱালোঁ আৰু এয়া চাওকচোন ধুনীয়াকৈ এনেকৈ কালাৰকেইটা দি দিয়াৰ পিছত অকণমান সানি লাহেকৈ উঠাই দিলে ধুনীয়াকৈ ডিজাইনটো এয়া উঠি যায় আৰু চাকি জ্বলাই দিলে ৰাতি দেখিবলৈ খুব ধুনীয়া লাগিব যিহেতু ইয়াতে বালিচন্দা দিয়া আছে আৰু এটা ডিজাইন চাওক এইটো এটা ডিজাইন দুফালে দুটা চৰাই আৰু এটা ডিজাইন চাওক এয়া কিমান ধুনীয়া লাগিছে চাওকচোন চাবলগীয়া হৈছে নহয়নে এনেকৈ যদি আমি ফ্ল'ৰত এটা এটাকৈ ডিজাইন কৰি চাকি এগছ এগছ লগাই যাওঁ কিমান ধুনীয়া লাগিব নহয়নে সেয়া আচলতে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আৰু এয়া চাকিসমূহ কৰিছোঁৱেই কেনেকৈ কৰিম অকণমান বাৰু দেখুৱাম আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলক মই শিকাইছিলোঁ কিছুমান ৰং বুলি কেনেকৈ কৰে বহীতে তেওঁলোকক আঁকি আঁকি শিকাইছিলোঁ মানদালা ডিজাইন কৰিবৰ কাৰণে আৰু এইটো যোৱা বছৰ কৰিছিলোঁ চাকিৰ ডিজাইন আপোনালোকৰ হয়তো মনত আছে ইয়াতে ক্লে মানে যিটো আমি এয়াৰ টাইট ক্লে সেই ক্লেটো ব্যৱহাৰ কৰি পেলাই চাকিৰ ডিজাইন দিবলৈ শিকাইছিলোঁ যদি ভিডিঅ'টো নাই চোৱা চাবচোন এনেকুৱা ধুনীয়া ধুনীয়া ডিজাইনৰ চাকি মই বনাবলৈ শিকাইছিলোঁ আৰু এইটো আকৌ এবাৰ মনত পেলাই দিছোঁ আপোনালোকক এনেকৈ ধুনীয়াকৈ মানে ছাইডত ডিজাইন কৰি ধুনীয়া ধুনীয়া চাকিৰ ডিজাইনো আপোনালোকে কৰিব পাৰে আৰু এনেকৈ ৰং কৰি দিলে হ'ল এক্ৰিলিকৰ আৰু খুবেই সুন্দৰ হয় এনেধৰণৰ চাকিসমূহ বনালে আৰু এনেকুৱা চাকিসমূহ জ্বলাই পেলাই যদি আমি এনেকুৱা কিছুমান ডিজাইনৰ মাজত ৰাখি পেলাই জ্বলাওঁ অতি সুন্দৰ লাগিব নহয়নে মনবিলাকেই ভাল লাগিব সেয়ে আচলতে আপোনালোকৰ লগত আকৌ শ্বেয়াৰ কৰিলোঁ মনত পেলাই দিবলৈ চেষ্টাহে কৰিছোঁ তাৰপিছত আপোনালোকে চাই থাকক আৰু কি কি কৰোঁ এয়া হৈছে আমাৰ আৰ্ট স্কুলৰ ছাত্ৰ ছাত্ৰীসকল যোৱা দেওবাৰে মই তেওঁলোকক ৰংগোলী কি ধৰণে কৰিব পাৰি বা ৰংগোলী কেনেকৈ কৰিব লাগে সেই সম্পৰ্কে তেওঁলোকক শিকাইছিলোঁ আৰু মান্দালা ডিজাইন কৰি পেলাই কেনেকৈ ৰংগোলীৰ ভিতৰত ভৰাব পাৰি সেইসমূহ শিকাইছিলোঁ অলপমান ডাঙৰ ছাত্ৰ ছাত্ৰীসকলক এনেকৈ ধুনীয়া ধুনীয়া ৰংগোলীৰ ডিজাইনসমূহ শিকাইছিলোঁ অকণমান শ্বেয়াৰ কৰোঁ আপোনালোকেও চাওকচোন এইদৰে ধুনীয়া ধুনীয়া ৰংগোলী ছাত্ৰ ছাত্ৰীসকলে কৰিলে আৰু আপোনালোকক আগৰ ভিডিঅ'টো দেখুৱাইছোঁ কি ধৰণে ক্লে তৈয়াৰী কৰি পেলাই কেনেকৈ চাকিসমূহত আমি ডিজাইন কৰিছিলোঁ নিশ্চয় আপোনালোকৰ মনত আছে যিসকলৰ মনত নাই আগৰ ভিডিঅ'সমূহ চালে গম পাব এনেকৈ ধুনীয়া ধুনীয়া চাকিত বেলেগ বেলেগ ধৰণৰ কালাৰ কৰি আমি এনেকৈ ধুনীয়া ধুনীয়া ডিজাইন কৰি ল'ব পাৰোঁ আৰু এই মাটিৰ চাকিসমূহত প্ৰথমতে হোৱাইট কালাৰটো দি লৈ পিছত কালাৰ কৰিলে বেছি ধুনীয়াকৈ উজ্জ্বল হৈ উঠে আৰু এয়া চাওকচোন বেলেগ বেলেগ ডিজাইন কৰিছোঁ আপোনালোকৰ কেনে লাগিছে ক'ব নাপাহৰিব <laughs> আগৰ ভিডিঅ'ত আপোনালোকক দেখুৱাইছিলোঁ ডাঙৰ মাটিৰ চাকি কি ধৰণে ধুনীয়াকৈ ডিজাইন কৰি আমি দীপাণ্টাৰ দিনা সজাব পাৰোঁ আৰু লগতে এয়া মলা হৈছে দৈমলা আৰু এই দৈমলাটোত আমি কি ধৰণে কালাৰ কৰি ধুনীয়া এটা ডিজাইন কৰি কি কৰিব পাৰোঁ পিছৰ ভিডিঅ'টোত আপোনালোকক নিশ্চয় দেখুৱাম আপোনালোকে এয়া এক্ৰিলিকৰ ৰঙো ব্যৱহাৰ কৰিব পাৰে বা এছিয়ান পেইণ্ট বা তেনেকুৱা ধৰণৰ যিকোনো ধৰণৰ পেইণ্ট ব্যৱহাৰ কৰিব পাৰে আৰু মই এই মাটিৰ মলাটোত এয়া এটুকুৰ ফৰ্ম দি পেলাই ধুনীয়াকৈ কালাৰ কৰি ল'লোঁ আৰু পিছৰ অংশটো নিশ্চয় পিছৰ ভিডিঅ'ত আপোনালোকে দেখা পাব নহ'লে ভিডিঅ'টো যথেষ্ট দীঘল হৈ যাব আজি ধন তেৰছ সকলোকে জনাইছোঁ ধনতেৰছ আৰু আহি থকা দীপান্বিতাৰ পোহৰৰ উৎসৱ দীপান্বিতাৰ বাবে সকলোকে জনাইছোঁ আন্তৰিক বহুতো শুভেচ্ছা সকলো সুস্থ থাকক ভালে থাকক তাৰে কামনা কৰিছোঁ আজিলৈ আহিছোঁ পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ